যোৱাকালি আমি তোমালোকৰ ত্ৰিভুজৰ কালি যিটো আছে ত্ৰিভুজৰ কালি উলিওৱাৰ সূত্ৰটো কেনেকৈ আহিছিল এইটো আমি বুজাই দিছিলোঁ আজি এই সূত্ৰৰ সহায়ত আমি ত্ৰিভুজৰ কালি উলিয়াম অনুশীলনী 7.3 একৰ এক নম্বৰত তিনিটা বিন্দু দিয়া আছে আমি জানো প্ৰথম বিন্দুৰ ক্ষেত্ৰত প্ৰথম মানটো হয় এক্স স্থানাংক আৰু দ্বিতীয় মানটো হয় ৱাই স্থানাংক এতেকে আমি ইয়াৰ পৰা পাই গ'লোঁ এক্স ৱান ইজ ইকুৱেল টু টু আৰু ৱাই ৱান ইজ ইকুৱেল টু থ্ৰী একেদৰে এক্স টু ইজ ইকুৱেল টু মাইনাছ ওৱান আৰু ৱাই টু ইকুৱেল টু জিৰ' কথাটো আমি লিখি দিলোঁ এক্স থ্ৰী ইজ ইকুৱেল টু টু আৰু ৱাই থ্ৰী ইজ ইকুৱেল টু মাইনাছ ফ'ৰ এইকেইটা আমি লিখি দিলোঁ এতিয়া এই তিনিটা শীৰ্ষবিন্দুৰে যিটো ত্ৰিভুজ গঠিত হ'ব তাৰ কালি উলিয়াব লাগে গতিকে সেই ত্ৰিভুজটোৰ কালি ত্ৰিভুজটোৰ কালি সমান দি পেলাই আমি যোৱা দিন যিটো সূত্ৰ বুজাইছিলোঁ সেই সূত্ৰটো আমি ইয়াত লিখি দিলোঁ লিখি দিয়াৰ লগে লগে ইয়াত যিকেইটা মান আছে এই মানকেইটা আমি ইয়াৰ পৰা চাই তাতে বহাম আমি গোটেইকেইটা মান বহাই দিলোঁ খালি লক্ষ্য কৰিবা ইয়াত মাইনাছ ৱাই থ্ৰী আছিলে কিন্তু আমি লিখিছোঁ প্লাছ ফ'ৰ কিয় লিখিছোঁ ৱাই থ্ৰীৰ আগত যেতিয়া মাইনাছ আহি যাব তেতিয়া মাইনাছে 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 ইয়াত প্লাছ ফ'ৰ আহিব দুই নম্বৰ কথাটো মন কৰিবা ইয়াত মাইনাছ ফ'ৰ মাইনাছ থ্ৰী আছে মাইনাছ ফ'ৰ আৰু মাইনাছ থ্ৰী থাকিলে সংখ্যা দুটা যোগ হ'ব কিন্তু চিনটো মাইনাছে থাকিব গতিকে মাইনাছ ছেভেন আহিব মাইনাছ ছেভেন ইনটু মাইনাছ ওৱান কৰিলে আমি প্লাছ ছেভেন পাম আৰু বাকীটো পূৰণ কৰিলে ছয় পালোঁ গোটেইকেইটা যোগ কৰিলে আমি একৈছ পালোঁ টুৱেণ্টি ওৱান হাফ এইফালে হাফ ইনটু টুৱেণ্টি ওৱান থাকিলে টুৱেণ্টি ওৱানক দুয়েৰে আমি হৰণ কৰিম টুৱেণ্টি ওৱানক যেতিয়া আমি দুয়েৰে হৰণ কৰিম তেতিয়া আমি পাই গ'লোঁ 10.5 আৰু ত্ৰিভুজৰ কালি সদায় বৰ্গ এককত আহে সেইকাৰণে আমি ইয়াত লিখি দিলোঁ বৰ্গ একক এতিয়া যদি আমি চাওঁ যে ত্ৰিভুজৰ কালিটো কেতিয়াবা ঋণাত্মকতো আহিব পাৰে যদি ত্ৰিভুজৰ কালিটো ঋণাত্মক আহে তেন্তে আমাৰ লিখিব লাগিব ত্ৰিভুজৰ কালি কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে এতেকে ত্ৰিভুজৰ কালি সেই ঋণাত্মক চিনটো বাদ দি পেলাই যি ধনাত্মক মানটো থাকে সেইটো আমাৰ লিখি দিব লাগে আমি এই হ'ল আমাৰ ত্ৰিভুজৰ কালি উলিওৱাৰ সূত্ৰ যিহেতু আমি তিনি মিনিটত এই বস্তুটো কৰিব লাগে কাৰণ তোমালোকে জানাই তিনি মিনিটৰ ভিডিঅ' বেছি আমি পঠাব নোৱাৰি গতিকে আমি এইটো কৰিলোঁ এতিয়া তোমালোকে এইটো চাবা কাৰোবাৰ কিবা ডাউট আছে কিবা আছে মোক নক কৰিব